কৰিছিলে কিনো কথা ক'ত মই পাইছো আজি কি কৈছে ৰোৱাচোন ৰোৱা না মই পাৰ্থ তামুলি ৰোৱা না প্লিজ সংগীতা হয় নহয় মই বহুদিন পোৱা নাই কোন পাৰ্থ তামুলি মই চিনি নাপাওঁ দেই চিনি নেপালে ইমান বছৰ চৰি মোৰ ভুল তাৰমানে তই বিয়া পাতিলো খাটাং বিয়াৰ কাৰণে কিন্তু উচাটন হৈ আছো বিয়াৰ কাৰণে এখন মোৰ এইবছৰ বিয়া পাতিবলৈ লাভেই নাই মোৰ নাই ৰ সেইফালৰ পৰা ৰূপৰী দুজনী আহি আছে চা চা কোৱা শুলীয়া বৰ ধুনীয়া ফুলবি দেখোন ভাল লাগিছে বহুত ভাল লাগিছে বৰ ধুনীয়া লাগিছে দেই এইবছৰত কিন্তু এইবাৰ দশা মুকলি হ'ব দেই নিশ্চয় ভাল লাগিব বোকাত মাছ জৰিয়ে নি ৰ ওচৰ পাবলৈ দিছোঁ প্ৰথমতে অসভ্য নহয় আমি মানে আমাৰ তামুলি বাৰ বিয়া পতা বয়স হৈছেতো এই ছোৱালী চাই ফুৰিছো বিয়াখন পাতো বুলি ভাবি আছে সেয়ে ভাবিলো মন কৰিলে চন পাওঁ নেকি তোমালোকৰ মন বিয়া কৰাবলৈ মন থাকিলে ঘৰলৈ আহিব এনেকৈ বাটত ছোৱালী চাই নেকি মই মানে তেনেকুৱাই কিন্তু মই মানে মই বিয়াৰ কাৰণে উদুলি মুদি লৈ আছো মাত্ৰ মোক মাত্ৰ ঘৰৰ এড্ৰেছ পত্ৰখিনিয়ে লাগে এড্ৰেছ লাগে যদি আমাৰ পিছে পিছে আহি ঘৰটো চাই যাওঁ কি গাটো দেখোন বৰ ৰিমৰিম ৰাম ৰাম লাগিছে বৰ কিবা কিবি লাগিছে কি হ'ব ক'ব পৰা নিদিয়াই প্ৰথম আহিছ যি আৰু বহুত কিবা কিবি হ'বলৈ আছে প্ৰথমতে ভিতৰলৈ গৈ লওঁচোন বল অঁ বল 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 শুভ কামত দেৰি নকৰিবি ঐ শুভ কামত দেৰি নকৰিবি কি হৈছে হৈছে আৰু চাইডত থবি তামোলী গাড়ী এখন হেৰি হ'ব নেকি বহুত সময় হ'ল নহয় আঁঠুকেইটা টনটনাই হৈছে একদম নহ'ব কম ডাঙৰ কামটো কৰিলি নে তই আমি ঘৰত কেইটা মানুহ চাৰিটা ৰুটি সদায় চাহৰ লগত খাবলৈ এটা বনাবলৈ কৈছিলোঁ চাৰিটুকুৰা যদি আমি কৰি দিওঁ চবেই ভগাই খাব পাৰিম আৰু তই আজি কিয় দুটা বনালি হে একদম নহ'ব দেই হেৰি প্ৰতিটো বস্তু দেখোন চাৰিভাগে কৰোঁ আনকি মম ডালো চাৰিভাগে কৰোঁ আজি আটা কেইটামান বেছি হ'ল বুলিহে বেছি কিয় হ'ব বেছি কিয় হ'ব আজিৰ পৰা নহয় আৰু কেতিয়াও নহয় এতিয়া মই উঠিব পাৰোঁনে সোমাব পাৰোঁনে আমি বহিয়ে লওঁ নেকি এই আচবাববোৰ বনাওঁতে বহুত পইচা খৰচ হৈছে গম পাইছা মই অনুমতি নিদিয়ালৈকে তোমালোকে বহিব নোৱাৰিবা নহয় আমি অহা কাৰণ আছে আমি মানে আমাৰ তামোলীৰ কাৰণে এই আপোনাৰ ছোৱালীজনী চাবলৈ আহিছোঁ ৱাহ মোৰ ছোৱালী দুজনী আছে এজনী নহয় নহয় মানে আপোনাৰ কোনোবাজনী ছোৱালী আমাৰ পচন্দ হৈছে সেইবাবে বিয়া পাতিব গৈ চাবলৈ আহিছোঁ অঁ আপোনালোকে যি কৰে তাকেই হ'ব আৰু মোৰ এজনী ছোৱালী তোমালোকৰ পচন্দ হৈছে বিয়া পাতিবলৈ আহিছা হয়নে আচ্ছা মোক
কোনজনী ছোৱালী তোমালোকে নাজানা নহয়, আৰু মোৰ এজনী ছোৱালী তোমালোক তিনিওটাকে বিয়া দিব নোৱাৰিম নহয়। পানী খাব নালাগে নেকি? বলবা, আমি চাহকে কৰি আনো। কি কলি? ছোৱালীয়ে কৈছে যেতিয়া ন এনে তোমালোকে ছোৱালী চাবলৈ আহিছা? তোমাৰ কাৰণে এনে তুমি চাকৰি বাকৰি কি কৰা? চাকৰি বাকৰি মই আগতে কণ্টেক্টাৰ আছিলোঁ, তাৰপিছত এতিয়া মই ডিলাৰ এটা নিজেই মানে অপেনিং কৰিছোঁ, আজি বেছিদিন না হোৱা। আচ্ছা, আৰু কি কৰা বুলি ক'লা? মই কণ্টেক্ট কৰিছিলোঁ কণ্টেক্ট, তাৰপিছত মই এতিয়া ডিলাৰ এটা অপেনিং, আজি বেছিদিন না হোৱা অপেনিং কৰা। ৱাও, বাইক ডিলাৰ। আপুনি বিয়া কেতিয়া পাতিব? মোৰ যে তামাম মন গৈছে। তোমালোকে যি কৰা আৰু, সোনকাল কৰিলে ভালেই হয় আৰু। অ, কোনজনীয়ে বা পছন্দ কৰিছে আকৌ? অ, ভাল লাগিছে। দুজনীয়ে আমাৰ বিয়া কোনজনী হবা পিছে? দুজনী। অ, ঠিকে আছে বাৰু। অ, এ ময়ো মানে এই মোৰ ছোৱালী দুইজনীকে এজন ল'ৰাকে মানে বিয়া দিম বুলি খাটাং কৰি দিলোঁ। অ, মানে কিয় গম পোৱা নাই? কথাটো হ'ল কি, মোৰ দুজনী ছোৱালী ভাগে ভাগে বিয়া দি পইচা কেইটা কষ্ট কৰিবলৈ মোৰ মন নাই দেই। কিছে মজা লাগিব দিলে মানে দুইজনীকে নিম, কিছে আনন্দ মজা লাগিব নহ। প্ৰথমতে সকলোলৈকে আমাৰ নতুন পৃথিৱীৰ তৰফৰ পৰা শেহতীয়াকৈ দেৱালীৰ শুভকামনা জনাইছোঁ। আমি আপোনালোকৰ গোটেই অসমবাসীৰ মাজত আপোনালোকৰ দুখবোৰ পাহৰি যে এই সুখৰ এটা বন্যা বোৱাবলে সকলোৰে মাজত হাঁহি বিৰিঙাবলৈ আমি এটা সামান্যতম চেষ্টা কৰিছোঁ সকলোৰে মিলি একেলগে। আপোনালোকে যাতে দুখবোৰ পাহৰি হাঁহিৰ খোৰাক যোগাব পাৰে আপোনালোকক, তাৰ বাবে আমাক আপোনালোকে সহায় কৰক। আৰু তামুলিদাৰ বিয়াখন হ'লগৈ নে নহ'ল, আৰু তামুলিদাৰ সুস্মিতা কিবা পালে নে নাই, আৰু তামুলিয়া বিয়া সুস্মিতাৰ লগত হ'ব নে বেলেগ কাৰোবাৰ লগত হ'ব, এই সকলোখিনি চাবলৈ হ'লে আপোনালোকে জানিবলৈ হ'লে আমাৰ প্ৰতিটো খণ্ড আপোনালোকে উপভোগ কৰিব লাগিব। আৰু তাৰ বাবে আপোনালোকে যাব লাগিব, প্ৰথমে যাব লাগিব বিকিৰাজ এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলটোলৈ, আজ আপোনালোকৰ নীলাপ চন্দন জলিউডি এই গোটেইকেইটা চেনেলত আপোনালোকে চাৰ্চ কৰিব ইউটিউবত, খুব সহজভাৱে উপলব্ধ, গতিকে আপোনালোকে প্ৰতিটো বস্তু তাতে আপডেট পাই থাকিব, আপোনালোকে চাই যাব, আমাক সহায় কৰিব, লাইক কৰিব, ভিডিঅ' শ্বেয়াৰ কৰিব আৰু কমেণ্টো অভিয়াছলি কৰিব, কেনেকুৱা আছে, ভাল আছে, বেয়া আছে, আমাৰ কামৰ খুদবোৰ যিবোৰ ভুলবোৰ থাকি যায় সেইবোৰ আপোনালোকে আমাক দেখুৱাই যাব, নেক্সট টাইম আমি শুদ্ধ কৰিব লাগিব। আৰু এই টিলিকাটো যে গতিকে আমাৰ প্ৰথম প্ৰডাকশ্যন তামুলিদাৰ বিয়া চাবলৈ নাপাহৰিব। প্ৰথমটো খণ্ড দেই, অতি সোনকালে আপোনালোকৰ মাজলৈ আহিছে দেই, ধন্যবাদ।